নমস্কাৰ জুলিজ মেডেল সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। সকলোৱে বাৰু ভালে কুশলে আছেনে? আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে, আমাৰো বৰ্তমান ভালেই। আজি হ'ল 31 ডিচেম্বৰ, বছৰৰ শেষ দিন, আৰু এই শেষ দিনটোতে নতুন বছৰৰ শুভেচ্ছা জনাই মোৰ হাজবেণ্ডে মোলৈ এটা গিফ্ট পঠাইছে। আৰু গিফ্ট আচলতে ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ এটা মোবাইল হয়। গিফ্টটো হ'ল এইটো, ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিয়া এটা মোবাইল হয়। খুবেই ভাল লাগি আছে আজি মোবাইলটো, সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ভাবিছোঁ আৰু মোবাইলটো আনবক্সিং কৰি আপোনালোকক দেখুৱাম। আৰু আচলতে মোৰ মোবাইল এটা খুব প্ৰয়োজন হৈ আছিলে। আগৰ মোবাইলটো মোৰ কেমেৰাৰ যিখন গ্লাছখনেই বেয়া হ'ল নে লেন্সখনেই বেয়া হ'ল নাজানো, বহুত ঠাই দেখুৱালোঁ কিন্তু কোনেও সঠিককৈ ক'ব নোৱাৰিলে। এজনে কয় যে আপোনাৰ লেন্সখন বেয়া হ'ল কেমেৰাৰ, কোনোবা এজনে কয় কেমেৰাৰ যিখন কভাৰ গ্লাছ সেইখন ভাগিছে। সঠিককৈ যেতিয়া ক'ব নোৱাৰিলে আৰু কেমেৰাৰ লেন্সখন বেয়া হ'লেতো ভাল নহয়েই। আৰু তেওঁলোকে কৈছিল যে কেমেৰাৰ কভাৰ গ্লাছখন তেওঁলোকে লগাই দিব পাৰিম বুলি কৈছিল, আৰু সেই সময়ত তেওঁলোকৰ ওচৰত নাছিলে, মোক অৰ্ডাৰ দি যদি আনি দিয়ে লগাই দিম বুলি কৈছিলে। কিন্তু মই অৰ্ডাৰ দি অনলাইনত অৰ্ডাৰ নকৰিলোঁ আৰু, কিয়নো অৰ্ডাৰ দিয়াৰ পিছত আকৌ জোখত নাখালে সেইবিলাক আকৌ ঘূৰাই দিব লাগে, সেইবোৰ কৰি নাথাকিলোঁ আৰু। আৰু মোৰ মোবাইলটো দিনো হৈছিলে, বেটেৰীটো খুব সোনকালে ডাউন হৈ যায়, গতিকে মই খুব জোৰা ফুটা মাৰিহে মই ভিডিঅ'বিলাক কৰি আছিলোঁ। মই মানুহজনক পুৰণা মোবাইল এটাহে কৰোঁ আৰু ঘৰলৈ গ'লে দেউজনৰে কৰোঁ। আৰু মোৰতো ফ্ৰণ্ট কেমেৰাটো মোৰ ঠিকেই আছিলে, কিন্তু বেক কেমেৰাটোৱে স্পট হৈ যায়। বহুত ভিডিঅ'ত হয়তো আপোনালোকে দেখাও পাইছিলে, সেইবাবে ইমান প্ৰয়োজনীয় সময়ত আচলতে মোৰ তেনেকুৱা এটা গিফ্ট পালোঁ, বিশেষকৈ মানুহজনৰ পৰা, গতিকে খুবেই ভাল লাগি আছে। আৰু সেইবাবে আজিয়ে পাইছোঁ আৰু আজিয়ে ভিডিঅ'টো কৰিছোঁ, আৰু আপলোড হয়তো কেতিয়া দিব পাৰোঁ নাজানো, কিন্তু আপোনালোকক মই আনবক্সিং কৰি দেখুৱামেই। গতিকে আহক ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ। 1996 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
Thank you.
আপোনালোকক মই মোবাইলটো আনবক্সিং কৰি দেখালো ভিডিওটো যদি চাই ভাল পালে তেতিয়া লাইক কৰিব শেয়ার কৰিব আৰু কমেন্ট কৰিব আৰু মোবাইলটো কেনে লাগিল হেও আপোনালোকে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেন্তে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু নটিফিকেশ্যনৰ বেল আইকনটো প্ৰেছ কৰি ল'ব তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকিব আপোনালোকক মই মোবাইলটো আনবক্সিং কৰি দেখালো ভাল মোবাইল হয় স্যামসাং ব্যবহার করা সকলে গম পাব স্যামসাং মোবাইল কেউ হ্যাং নামারে আর স্যামসাংয়ের ক্যামেরার যে পিকচার কোয়ালিটি ভাল এটা যে নতুন মানে লোসো এটা খুব ভাল আগতো ভাল আসে কিন্তু আগতো কেবাবার আসলে করলে হয়তো করার কারণে মোর লেন্স ফাটি গল আর দিনও হল মানে কৈছে ব্যাটারি ডাউন হয়েছিল ভাল মোবাইল সব ঠিকই আছে আর পুনের মূল মানুষজনলে বহুত বহুত ধন্যবাদ জানাইছো ভিডিওর জড়িয়ে আৰু লগতে আপোনালোকলৈ বহুত বহুত ধন্যবাদ ভিডিঅ'টো ইমান দেৰি ধুনীয়াকৈ চাই আছে শেষলৈকে পুনৰ এনে এটি নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ সামৰিছোঁ বাই বাই।